মই ভাবোঁ আমাৰ ছাপৰ্টাৰসকলে সেইসকলৰ লগত যাব বিজেপিৰ বিৰুদ্ধে যাব য'ত মানে যাৰ জিতাৰ সম্ভাৱনা থাকিব বিজেপিৰ বিৰুদ্ধে মানে বিজেপিক যাতে পৰাভূত কৰিব পৰা যায় মই ভাবোঁ তেনেকুৱা চিন্তা চৰ্চা কৰাই ভাল কিন্তু এতিয়ালৈকেতো তেনেকুৱা কোনো থাৰ্ড ফৰ্ম ফ্ৰণ্টৰ কথা হোৱা নাই ক'ত ক'ত তেনেকুৱা চিন্তা কৰিছে নহয় এতিয়াও যিহেতু কেণ্ডিডেটবিলাকে ফিল্ডত নামি ইলেকশ্যন ঠিক তেনেকৈ ফৰ্মেলি আৰম্ভ হোৱা নাই নমিনেশ্যন হোৱা নাই এতিয়ালৈকে গাৰ মতে কাম কৰি আছে নিশ্চয় সময়ত সিদ্ধান্ত ল'ব আমিতো আমাৰ কনচাৰ্ণ হ'ল তিনিখন সমষ্টি আমি তিনিখনৰ বাহিৰে খুব বেছি সময় দিব পৰা চিন্তা কৰিব পৰা টাইম আমাৰ হাতত নাই যিহেতু আমি তিনিখন আসনত খেলিম যুঁজিম আৰু জিকিম আৰু আপোনালোকে দেখিছে বহুত ভাল পজিশ্যনত আমি আছোঁ তিনিখন আসনত ধুবুৰী নগাঁও আৰু কৰিমগঞ্জত গতিকে আমাৰ পুৰা ফকাছ এই তিনিখনত আৰু আমাৰ গোটেই সৰ্বশক্তি আমি উজাৰি দিম এই তিনিখন আসনত আৰু বাকী থাকিল বাকী আসনবিলাকত আমাৰ ধেৰ ভোট আছে আপোনালোকে জানে বিশেষভাৱে মঙ্গলদৈ শিলচৰ আসন আছে গুৱাহাটী আছে আপোনাৰ কাজিৰঙা আছে এই আসনবিলাকত আমাৰ বহুত ইভেন কোকৰাঝাৰ আছে এইবিলাকত আমাৰ বহুত লাখ লাখ ছাপৰ্টাৰ আছে সমৰ্থক আছে এখেতসকলে বহুত মানে ক'ত যাব কাৰ লগত যাব কাক ভোট দিব এনেকুৱা এটা কথা কিন্তু এটা বস্তু ক্লিয়াৰ যে আমাৰ ছাপৰ্টাৰ আমাৰ সমৰ্থক বিজেপিৰ লগত যাবই নোৱাৰে আৰু কংগ্ৰেছে ভূপেন বৰাক আমাৰ ভোট নালাগে বুলি কৈ থাকে ভূপেন বৰাটো কোনোদিন কোৱা নাই যে ইউ ডি এফৰ সমৰ্থক ছাপৰ্টাৰসকলে আমাক ভোট দিলে কমচে কম য'ত মানে তেখেতসকলৰ কেণ্ডিডেট নাই যি আসনবিলাকত মানে আমাৰ কেণ্ডিডেট নাই সেই আসনবিলাকৰ আমাৰ ছাপৰ্টাৰ ভোটাৰসকলৰ ভোট ভূপেন বৰা কোনোদিন খোজাই নাই ভূপেন বৰা ইমান অহংকাৰী তেখেতৰ অৱস্থা একেবাৰে ততৈবজ তথাপিও যি দলৰ আমাৰ ওচৰত লাখ লাখ ছাপৰ্টাৰ আছে সমৰ্থক আছে ভোটাৰ আমাক ভোট দিছে বিগত দিনত এলে এচেম্বলি ইলেকশ্যনত সেই দলৰ ছাপৰ্টাৰবিলাকৰ ওচৰতো যোৱাৰ ভূপেন বৰাৰ সময় নাই বা তেখেতৰ অহংকাৰে এলাও নকৰে তেনেস্থলত এই এঘাৰখন আসন যিকেইখনত আমি ইলেকশ্যন খেলা নাই তাতে বিজেপি বিৰোধী শক্তিশালী শক্তি যিখিনি উঠি আহিব মই ভাবোঁ সেইসকলে লাভটো পাব এতিয়াও দলীয়ভাৱে আমি তেনেকুৱা এনে সিদ্ধান্ত লোৱা নাই এটা সিদ্ধান্ত আমাৰ আছে যে আমি যিকেইখন আসনত ইলেকশ্যন খেলা নাই তাতে আমাৰ কৰ্মী সমৰ্থকসকলে বিজেপিৰ লগত যাবই নোৱাৰে বিজেপিক কোনো পদ্ধতি যাতে ভোট নাপায় আমাৰ সমৰ্থকৰ কৰ্মী ছাপৰ্টাৰৰ কোনো ভোট যাতে বিজেপিয়ে নাপায় বিজেপিৰ আসন যিমান কমাব পৰা যায় তেনেকুৱা এটা প্ৰচেষ্টা কৰ্মী বা ভোটাৰ ছাপৰ্টাৰে ল'ব লাগে এইটো এটা কথা আছে বাকী এংগেলটো এতিয়াও যিহেতু কোন শক্তিশালীভাৱে তাত অৱতীৰ্ণ হ'ব পাৰিব কাক জনগণে আঁকোৱালি ল'ব জিকাৰ সম্ভাৱনা থাকিব এই কথা বতৰাবিলাক এতিয়াও খুলি অহা নাই সেই এঘাৰখন আসনত কোকৰাঝাৰত কেনেকুৱা দেখিছে কোকৰাঝাৰত মই গোটেইকেইখনৰ কথাই কৈছোঁ যে তিনিখনৰ বাদে বাকী কেইখন আসনত আমাৰ ছাপৰ্টাৰ সমৰ্থকসকল বিজেপিৰ বিৰুদ্ধে আছে বিজেপিৰ লগত যোৱাৰ প্ৰশ্নই নাই বাকী থাকিল বিজেপিৰ বিৰুদ্ধে শক্তিশালীভাৱে ছেকুলাৰ পাৰ্টী কোন বা কেণ্ডিডেট কোন উঠি আহে কোনে এইসকলক মানে এইসকলৰ ভোট মানে লোৱাৰ কাৰণে আগবাঢ়ি যাব যে নাই ঠিক আছে আপোনালোকৰ ভোট আমাক দিয়ক আপোনালোকৰ আশীৰ্বাদ দিয়ক এতিয়া যদি কোনোবাকে নালাগে নালাগে আপোনাৰ ভোট ভূপেন বৰাৰ নিচিনা আপোনাৰ ভোট নালাগে মানুহেতো চবেই মানেই না ভোটাৰসকল ভূপেন বৰাৰ যদি নালাগে নালাগে বাকী যদি কোনো ছেকুলাৰ ভাল কেণ্ডিডেট থাকে বিজেপি বিৰোধী নেচুৰেলি মানুহ সেইফালে যাব